বিজেপিক শাস্তি দিয়ক। অসমৰ কৃষকক এই আহ্বান জনাইছে দিল্লীত আন্দোলনরত কৃষকে। কেৱল অসমৰে নহয়, কেৰেলা, পণ্ডিচেৰী, তামিলনাডু আৰু পশ্চিমবংগৰ কৃষক ৰাইজক উদ্দেশ্যি 2021ৰ বিধানসভা নিৰ্বাচনত বিজেপি আৰু ইয়াৰ মিত্ৰশক্তিক শাস্তি প্ৰদান কৰিবলৈ সংযুক্ত কিষাণ মৰ্চা নামৰ কৃষক সংগঠনটোৱে আহ্বান জনাইছে। কিন্তু কিয় বিজেপিক শাস্তি দিবলৈ কৈছে সংগঠনটোৱে? কিয় বিজেপিক ভোট নিদিবলৈ কৈছে কৃষক সংগঠনটোৱে? তেওঁলোকে দাঙি ধৰিছে এটা এটা যুক্তি। অসমকে ধৰি পাঁচখন ৰাজ্যৰ কৃষক ৰাইজক সম্বোধি সংগঠনটোৱে লিখিছে, বিগত 105 দিন ধৰি লাখ লাখ কৃষকে নিজৰ ঘৰ গাঁও এৰি দিল্লী সীমান্তত প্ৰতিবাদ অব্যাহত ৰাখিছে। তেওঁলোকে হাড় কঁপোৱা ঠাণ্ডা সহ্য কৰি লৈছে, উৎকট গৰমো আহি পাইছে। কিন্তু তেওঁলোক ঘৰলৈ উভতি যোৱাৰ পক্ষপাতি নহয়। তেওঁলোকে তেওঁলোকৰ অধিকাৰ নিশ্চিত কৰিব বিচাৰে। প্ৰতিবাদী কৃষকে কেৱল নিজৰ অধিকাৰৰ বাবে আন্দোলন কৰা নাই, দেশৰ ভৱিষ্যত প্ৰজন্মৰ অধিকাৰৰ সুৰক্ষাৰ কথা ইয়াত জড়িত হৈ আছে। তেওঁলোকে সমগ্ৰ দেশৰ কৃষকৰ মৰ্যাদা সুৰক্ষিত কৰিব বিচাৰে। ইতিমধ্যে প্ৰায় 290 জন কৃষকে এই সংগ্ৰামত প্ৰাণাহুতি দিছে। কিছু লোকৰ অত্যন্ত ঠাণ্ডাত মৃত্যু হৈছে, কোনোবা বেমাৰত, কোনোবা দুৰ্ঘটনাত, অথবা কোনোবাই চৰমপন্থা অৱলম্বন কৰি নিজৰ প্ৰাণ ত্যাগ কৰিছে। ইয়াৰ বিপৰীতে বিজেপি চৰকাৰখনে কি কৰিছে তাৰো বিৱৰণ দাঙি ধৰিছে কৃষক সংগঠনটোৱে। বিজেপি চৰকাৰে কৃষক আৰু গ্ৰাহকৰ সুৰক্ষা আঁতৰাই পুঁজিপতিৰ স্বাৰ্থত 3খন কৃষি আইন গৃহীত কৰিছে। এই কৃষি আইনে কৃষকৰ ভৱিষ্যত আৰু ভৱিষ্যত প্ৰজন্মক ধ্বংস কৰিব। প্ৰতিবাদী কৃষকক চৰকাৰে বিৰোধীৰ এজেণ্ট, চৰমপন্থী আৰু দেশদ্ৰোহী আখ্যাৰে ধাৰাবাহিকভাৱে অপমান কৰি আহিছে। চৰকাৰ কৃষকৰ লগত আলোচনাত বহিছে, কিন্তু বাস্তৱত কৃষকে কি ক'ব বিচাৰিছে সেয়া শুনিবলৈ তেওঁলোকে অস্বীকাৰ কৰিছে। বিজেপি চৰকাৰে প্ৰতিবাদকাৰীলৈ কন্দুৱা গেছ পানীশিলৈ নিক্ষেপ কৰিছে, লাঠি চালনাৰ নিৰ্দেশ দিছে, আনকি ভুৱা গোচৰ জাপি নিৰ্দোষী কৃষকক গ্ৰেপ্তাৰ কৰিছে। বিজেপিৰ সদস্যই এই প্ৰতিবাদত অংশগ্ৰহণ কৰি আন্দোলনটোক হিংসাত্মক কৰি তুলিছে। এই অপমান আৰু আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ আমি আপোনালোকৰ সহায় বিচাৰিছোঁ। আপোনালোকৰ ৰাজ্যৰ নিৰ্বাচন সমাগত। নৰেন্দ্ৰ মোদী চৰকাৰে সংবিধান প্ৰদত্ত ন্যায় আৰু সত্য শুদ্ধৰ ভাষা চিনি নাপায়, চিনি পায় কেৱল ভোট, আসন আৰু ক্ষমতা। তাৰ পৰা নৰেন্দ্ৰ মোদী চৰকাৰক বঞ্চিত কৰাৰ ক্ষমতা এই সময়ত আপোনালোকৰ হাতত আছে। সংযুক্ত কৃষক মৰ্চাই এনে কিছুমান বক্তব্যৰে অসম সহিতে 5খন ৰাজ্যৰ কৃষকলৈ বিজেপিক প্ৰতিৰোধৰ বাবে আহ্বান জনাইছে। তেওঁলোকে লিখিছে, আমি নকওঁ আপুনি কাক ভোট দিব, আমি আহ্বান জনাইছোঁ মাত্ৰ বিজেপিক ভোট নিদিবলৈ। আমি কোনো বিশেষ দলৰ হৈ উকালতি কৰা নাই, আমাৰ এটাই আহ্বান, ভুলতো পদুম ফুলৰ চিনত ভোট নিদিব।